সহজ ভাষাৰে। সেইদিনা যে সুধিছিলা হৃদয়ৰ কথা, কি ক'ম, এতিয়াতো হৃদয় মোৰ অকৃশ্য ভূমি। অক্লান্ত আৱেগৰ অগম্য বাটেৰে অগুৰ অগোপনে অনুৰাগ সিঁচি উজাই যাওঁতেই শূন্য হ'ল মোৰ ভাৱনাৰ উৰ্বৰতাখিনি। দিবাস্বপ্নৰ অনুবাদত ক্লান্ত মোৰ অৱশেষ আৱেগৰ উদ্যম। এতিয়াতো হৃদয় মোৰ অকৃশ্য ভূমি, যি প্ৰতি পল ডুবি থাকে মাথো এক আৰণ্যক নিস্তব্ধতাত। ঋতুত মতা পক্ষীৰ শব্দটো যেন উচপ খাই উঠিব খোজে জানা। সেয়ে আহিলে মেঘ হৈ আহিবাচোন, আহিলে মেঘ হৈ আহিবা, সংগোপনে হঠাতে খবৰ নিদিয়াকৈ। অপ্ৰত্যাশিত বৰষাই হৃদয় মাতি জীপাল কৰি মোক জীয়াই তোলাকৈ। আহিলে মেঘ হৈ আহিবা।